নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডি এল ইউটিউব চেনেললৈ আৰু ডিজিটেল লাইভ ডিয়েল ফেচবুক পেজলৈ বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এটা ভাল খবৰ আপোনালোকে এটা কাম কৰিলে আপোনালোকে মাহেকত লাভ কৰিব তিনি হাজাৰকৈ টকা আৰু সেই কথাটো ঘোষণা কৰিছে চৰকাৰে চৰকাৰে এটা জাননী জাৰি কৰিছে যে যদি এইকেইটা কাম আপুনি কৰে তেতিয়াহ'লে আপুনি মাহেকত লাভ কৰিব তিনি হাজাৰকৈ টকা তো কেনেকৈ লাভ কৰিব কি কৰিব লাগিব সেই গোটেই বিষয়ে আমাৰ এই ভিডিঅ'টোত বিতংকৈ আলোচনা কৰি আছোঁ তো বন্ধু বান্ধৱসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি একেবাৰে শেষলৈ চাই থাকিব বন্ধু বান্ধৱীসকলৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যদি এতিয়ালৈকে মোৰ এই ডিজিটেল লাইভ ডিয়েল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰে নে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি

কি কাম কৰিব লাগিব সেই বিষয়ে আমি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰি আছোঁ তো বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব একেবাৰে শেষলৈ চাই থাকিব বন্ধু বান্ধৱীসকল চৰকাৰৰ ৰাজ্যৰ লাখ লাখ লোকলৈ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে দিলে জৰুৰী জাননী এই কাম কৰিলে একাউণ্টত মাহে সোমাব তিনি হাজাৰকৈ টকা ওঠৰ বছৰ বয়সৰ পৰাই কৰিব পাৰিব আবেদন কেন্দ্ৰীয় চৰকাৰে হাতত লৈছে প্ৰধানমন্ত্ৰী শ্ৰম যোগী মানধন পেঞ্চন আঁচনি শ্ৰমিকৰ বৃত্ত বয়স সুৰক্ষাৰ বাবে ৰূপায়ণ কৰা হৈছে ওঠৰ বছৰ বয়সৰ শ্ৰমিকে মাহে জমা দিব লাগিব পঁচপন্ন টকা চল্লিছ বছৰ বয়সৰ শ্ৰমিকে মাহে জমা দিব লাগিব দুশ কো টকা ষাঠি বছৰ বয়সৰ পৰা শ্ৰমিকগৰাকীয়ে মাহে পাব তিনি হাজাৰ টকাৰ পেঞ্চন পেঞ্চন লাভ কৰি থকা সময়ত হিতাধিকাৰীৰ মৃত্যু হ'লে পত্নীয়ে লাভ কৰিব পেঞ্চনৰ পঞ্চাছ শতাংশ পঞ্জীয়ন কৰিবলৈ কৰিবলৈ লাগিব সঞ্চয় বেংক একাউণ্ট আৰু আধাৰ নাম্বাৰ আপুনি এইটো পঞ্জীয়ন কৰিবলৈ হ'লে আপোনাৰ এটা ছেভিংছ বেংক একাউণ্ট থাকিব লাগিব আৰু আধাৰ নাম্বাৰ বা আধাৰ কাৰ্ডখন থাকিব লাগিব জনজন একাউণ্টৰ নম্বৰ ব্যৱহাৰ কৰিও কৰিব পাৰিব আঁচনিৰ বাবে পঞ্জীয়ন যদি আপোনাৰ জনজন একাউণ্ট আছে সেই একাউণ্ট নম্বৰটো দিও আপুনি পঞ্জীয়ন কৰিব পাৰিব আবেদনৰ বাবে যোগাযোগ কৰক নিকটতম বা আপোনাৰ ওচৰত যিকোনো এটা চি এছ চি চেণ্টাৰত চি এছ চি চেণ্টাৰত গ'লে আপোনালোকে আবেদন কৰিব পাৰিব বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকক জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এটা ভল ভাল খবৰ আৰু সেই খবৰটো হৈছে যে ওঠৰ বছৰ বয়সৰ শ্ৰমিকে মাহে জমা দিব লাগিব পঁচপন্ন টকা আৰু চল্লিছ বছৰ বয়সৰ ওপৰৰ শ্ৰমিকসকলে জমা কৰিব লাগিব দুশকৈ টকা আৰু সেই টকাখিনি জমা কৰিলে আপোনালোকে ষাঠি বছৰ বয়সৰ পাছতে আপোনালোকে ষাঠি বছৰ বয়সৰ পৰাই লাভ কৰিব মাহত তিনি হাজাৰকৈ টকা পেঞ্চন লাভ কৰি থকা সময়ত হিতাধিকাৰীৰ মৃত্যু হ'লে পত্নীয়ে লাভ কৰিব পেঞ্চনৰ পঞ্চাছ শতাংশ পঞ্জীয়ন কৰিবলৈ লাগিব খঞ্চয় বেংক একাউণ্ট মানে আপোনাৰ এটা ছেভিংছ একাউণ্ট থাকিব লাগিব আৰু আধাৰ কাৰ্ডখন থাকিব লাগিব বন্ধু বান্ধৱীসকল আমি আপোনালোকক জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এটা ভাল খবৰ কেন্দ্ৰীয় চৰকাৰে হাতত লৈছে প্ৰধানমন্ত্ৰী শ্ৰমযোগী মন ধন পেঞ্চন আঁচনি আৰু এই আঁচনিৰ জৰিয়তে আপোনাৰ যদি আপুনি আবেদন কৰে আপোনাৰ বয়স সোতৰৰ পৰা আপুনি আবেদন কৰিব পাৰিব যদি আপোনাৰ বয়স ওঠৰ হয় তেতিয়াহ'লে আপুনি পঁচপন্ন টকা জমা কৰিব লাগিব আৰু যদি মাহেকত পঁচপন্ন টকাকৈ জমা কৰি থৈ যাব লাগিব আৰু যেতিয়া আপোনাৰ বয়স ষাঠি হ'ব তেতিয়াৰ পৰা আপুনি পেঞ্চন লাভ কৰিব মাহেকত তিনি হাজাৰকৈ টকা আৰু যদি আপোনাৰ বয়স চল্লিছ হৈছে তেতিয়াহ'লে আপুনি মাহেকত দুশকৈ টকা থ'ব লাগিব আৰু দুশকৈ টকা আপোনাৰ ছেভিংছ একাউণ্টত জমা কৰিব লাগে ছেভিংছ একাউণ্ট থাকিব লাগিব আৰু আপুনি সেই একাউণ্টটো জমা কৰিও একাউণ্টটোত জমা কৰি আপুনি ষাঠি বছৰ হোৱাৰ পিছত আপুনি মাহেকত তিনি হাজাৰ কোটি টকা লাভ কৰিব পাৰিব বন্ধু বান্ধৱীসকল এয়া আছিলে আজি আমাৰ এই খবৰটো যে চৰকাৰে এটা জৰুৰী জাননী জাৰি কৰিছে শ্ৰমিকসকলৰ বাবে শ্ৰমিক শ্ৰমিকসকলৰ ভৱিষ্যত সুৰক্ষাৰ বাবে এই পদক্ষেপ লোৱা হৈছে এই আঁচনিখন লোৱা হৈছে ৰাজ্যৰ লাখ লাখ লোকলৈ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে দিছে এই জাননী আপোনাৰ আপোনালোকে এই কামটো কৰি লওক প্ৰধানমন্ত্ৰীৰ শ্ৰমযোগী মানদণ্ড পেঞ্চন আঁচনিৰ জৰিয়তে আপোনাক পেঞ্চন প্ৰদান কৰিব চৰকাৰে আপুনি আপুনি এই কামটো কৰি লওক আৰু এই আবেদনটো কৰিবলৈ হ'লে আপুনি যি ওচৰৰ যিকোনো এটা চি এছ চি চেণ্টাৰত যাব লাগিব আৰু চি এছ চি চেণ্টাৰত গ'লে আপোনাৰ আবেদন আবেদন কৰিব পাৰিব আৰু আপোনালোকে আবেদন কৰিলে আপুনি বয়স যেতিয়া আপোনাৰ খাঠীৰ ওপৰত যাব তেতিয়া আপুনি মাহেকত তিনি হাজাৰকৈ টকা পেঞ্চন পাব তো বন্ধু বান্ধৱসকল আজি আমাৰ ভিডিঅ'টোৰ মোৰ বিষয় বস্তু এইখিনি আছিলে যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱী এই ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ যদি এতিয়ালৈকে মোৰ এই ডিজিটেল লাইফ ডেল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকো চাই আছে তেতিয়াহ'লে আমাৰ এই ডিজিটেল লাইফ ডি এল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব তো আজিলৈ ইমানেই থেংক ইউ বাই বাই লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে